News 18 Big Impact. Dudin Battery Compressor or Pasote, Galoril Putti Basoni Committee. Ekote Barola Tokare, Putti Boral Hema, Honsalokala Kina, Putti Porikakara, Protestruti, Putti Basoni Committee, Otto Ronus Pegur. গুটে বিষয়টো মই পৰীক্ষা কৰিছো নিবিদাত উল্লেখ থকা শর্ত নিজেই উলংঘা কৰি কিতাপ কিনাৰ অভিযোগ উঠিছে পুথিভঁৰাল সেৱা সঞ্চালকালৰ বিৰুদ্ধে 2015 চনতে প্ৰকাশ পোৱা অক্ষত পুথিৰ লগতে প্ৰকাশ নহয় কিতাপ কিনি সংবাদ শিৰোনাম দখল কৰিছিল পুথিভঁৰাল সেৱা সঞ্চালকালয়ে কিতাপ কিনুতে প্ৰখ্যাত লিখকতকৈ মনে মিলা তথা লেনদেন কৰাত পাকৈত লিখকক অগ্ৰাধিকাৰ দিয়াৰো অভিযোগ উঠিছিল পুথিভঁৰাল সেৱা সঞ্চালকালয়ৰ বিৰুদ্ধে তাৰ পাছতে মুখ খুলিলে পুথি বাছনি কমিটিৰ অধ্যক্ষৰ পদত থকা মন্ত্ৰী ৰনুজ পেগুৱে এই নিবিদাখনত উল্লেখ আছিল যে 2020 চনৰ পূৰ্বৰ কিতাপ কিনিব নোৱাৰিব কিন্তু দেখিব কোৱা গ'ল যে 2020 চনৰ পূৰ্বৰ কিতাপ কিনিলে তাত লিখা আছিল যিখন কিতাপ তাত বিক্ৰী কৰিব সেই কিতাপখনত এটা ইয়াৰ পুথিখিনি বাছনি কৰাৰ কাৰণে এখন সমিতি থাকে আৰু সমিতিখনে বাছনি কৰি দিয়া মতে তেওঁলোকে কিতাপখিনি কিনিব লাগে যদি এতিয়া মই সমিতিখনে কি কি কিতাপ বাছনি কৰি দিছিল আৰু সঞ্চালকালয়ে কি কি কিতাপ কিনিছে মই পৰীক্ষা কৰিছো চেক কৰিছো পাছে প্ৰশ্ন হয় কোনে পৰীক্ষা কৰিব 1 কোটি 12 লাখ টকাৰে কিনা কিতাপ সেই দায়িত্বও যদি পুথিভঁৰাল সেৱা সঞ্চালকালয়ৰ বিষয়া কৰ্মচাৰীৰ ওপৰত পৰে তেতিয়া কি হ'ব সেয়া সহজে অনুমেয় কেমেৰাত অঞ্জনৰ সৈতে বলেন ভটাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট